Hey guys, welcome to my new vlog. Aaj video to arambho korisu Masjidastar para. Aru aaj moi goi asu amar Rakhin Gamrupote obosthito eta dhuniya mandir lo. Chito mandirot bohu amar iare pray manuhe bohut bar aise. Aru je hokale anai telo koisu mandir tu nam hoise Rani Sapori Sri Sri Namonakha mandir. Etia amar mandir tu ahi palo aru osorote thoka dokanor para maar karone kiba kibi lolu. Aru etia mandir phale agoi goi asu aru eitu hoise mandir main gate. Aru etia ami bitorot jam. মন্দিরটোৰ সম্পূৰ্ণ ভিতৰলৈ নাযাওঁতে চাওকচোন মন্দিৰটো কিমান বেছি ভাল লাগিছে আৰু যদি মন্দিৰটো দৰ্শন হ'ব পায় বা ভিতৰৰ পৰা ভালকৈ চাব পায় কিমান বেছি ভাল লাগিব হয়নে পোনপ্ৰথমে মাক ইয়াৰ পৰা সেৱা এটা জনাই ময়ো আগবাঢ়িলোঁ আৰু মন্দিৰত বহুত ভক্তৰ ভিৰ হৈ আছিলে আমাৰ আহি পাওঁতে প্ৰায় 12:30 এটা বাজিছিলে বহুতখিনি দেৰিয়ে হৈছিলে তথাপিও মানুহৰ সমাগম কমা নাছিলে আৰু এতিয়া আমি চেণ্ডেল থৈ ভৰিয়া ধুব আহিলোঁ ভৰিয়া ধুই ইয়াতে ধূপ চাকি দিয়ে আৰু ইয়াতে নামো ধৰি আছিলে ময়ো সকলোৰে ভালৰ কাৰণে চাকি এগছি দিব আহিলোঁ ধূপচাকি ইয়াতে জ্বলাই এতিয়া আমি মেইন মন্দিৰত সেৱা কৰিব যাম মেইন মন্দিৰটো আগতে ইয়াৰ পৰা দেখিবলৈ পোৱা গৈছিল কিন্তু এতিয়া যিহেতু নতুনকৈ বনাই আছে দেখা নাপায় এতিয়া তাত আমি যাম আমাৰ নাম লৈ ময়ো ভিতৰলৈ আগবাঢ়িলোঁ আৰু এয়া হৈছে মন্দিৰৰ ভিতৰৰ ভাগ চাওকচোন মাক কিমান ধুনীয়াকৈ ৰাখিছে কিমান বেছি ভাল লাগিছে আৰু এতিয়া ভিতৰৰ পৰা আহিলোঁ সেৱা কৰি মাৰ ওচৰত মোৰ এটাই প্ৰাৰ্থনা যে ময়ো যাতে ভালে থাকোঁ আৰু আপোনালোকেও সকলোৱে ভালে থাকক আৰু এতিয়া আহিলোঁ সভাঘৰত আৰু ইয়াতে কমিটিৰ তৰফৰ পৰা সকলোকে যিমান ভক্ত আহে সকলোকে খিচিৰি ভোগ দিয়া হয় আৰু ময়ো ল'লোঁ যিহেতু বহুত বেছি গৰম আছিল ভোগখিনি সেইকাৰণে ঠাণ্ডা হ'ব দি অলপ বহি ল'লোঁ আৰু খাই উঠি ভাবিলোঁ যিসকলে এইটো মন্দিৰলৈ অহা নাই তেওঁলোকক অলপ পৰিৱেশটো দেখাই দিওঁ মন্দিৰটোৰ কথাটো ক'বই নালাগে কিমান বেছি ধুনীয়া লগতে পৰিৱেশটো চাওক কিমান পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিছে চাই লওকচোন আপোনালোকেও এনেকুৱা পৰিৱেশত থাকিলে কিমান বেছি মনটো ভাল লাগি থাকিব ফটো বা ভিডিঅ'তে ইমান ধুনীয়া লাগিছে আৰু যেতিয়া আহিব তেতিয়া ভাবকচোন কিমান বেছি ভাল লাগিব মই প্ৰায়ে ইয়ালৈ আহোঁ তথাপিও যেন মাৰ ওচৰত আহি হেঁপা নপলায় আৰু এতিয়া বহুত বেছি দেৰি হ'ল কাৰণে ঘৰত আহিলোঁ আৰু আকৌ এবাৰ মনৰ পৰা সেৱা জনাই এতিয়ালৈ বাই বাই